হেল্ল' এভৰি ওৱান ভাত খোৱা হ'ল চাগৈ আপোনালোকৰ ন মোক খোৱা সদায় দেৰি হয় ডিউটিৰ পৰা আহি এয়া মই পটককৈ হোৱা ভাজি এখনকে বনালোঁ এয়া কলমৌ শাক বুটৰ সৈতে বনালোঁ আপোনালোকে এনেকৈ বনাই খায়নে খাই বহুত ভাল লাগে কাৰ কাৰ প্ৰিয় বাৰু এইটো জুতি দেখিছেনে মই কেৰাহী পাতি তেল দিলোঁ নহৰু আৰু পিঁয়াজ লগতে এটা জলকীয়া দি অলপ সময় ভাজিলোঁ তাৰপাছত বুটকেইটা দি দিলোঁ ইয়াত তিয়াই ৰাখি গৈছিলোঁ ডিউটিলৈ যোৱাৰ আগে এয়া ধুনীয়াকৈ বুটকেইটা দিলোঁ সোৱাদমতে হালধি দিলোঁ নিমখ দিলোঁ এয়া খাবলৈও ভাল লাগে আৰু সোনকালেও হৈ যায় সেইকাৰণে আৰু ডিউটিৰ পৰা আহি বেছি বনাই থাকিব মন নাযায় ন সেইকাৰণে পটককৈ হোৱা কিবা চব্জি এটাকৈ বনাই দিওঁ আৰু দাইল বনাই থৈ গৈছিলোঁ বাৰু যাওঁতে তাৰপিছত এয়া কাটি বাচি ৰখা কলমখিনি মই ধুনীয়াকৈ দি দিলোঁ তাতে এয়া গ্ৰীণ চব্জি এনেও ভালেই আমাৰ স্বাস্থ্যৰ কাৰণে মই খাওঁ বাৰু গ্ৰীণ চব্জি ভাল লাগে মোৰ ধুনীয়াকৈ মই দি দিলোঁ এয়া অলপ সময় ঢাকন লগাই লগাই ভাজিলোঁ আৰু বেছি সময় নালাগেই ৰেডিয়ে হৈ যায় এনেকৈ মই খালোঁ আৰু এয়া ৰেডিয়ে হৈ গ'ল দেখিছেনে আপোনালোকে বাৰু এইটো শাক আৰু কেনেকৈদৰে বনাই খায় কমেণ্টত ক'বচোন ময়ো বনাবলৈ চেষ্টা কৰিম এয়া আজিলৈ আহোঁ তেনেহ'লে বাই এভৰি ওৱান